চন্দনা এই মুহূর্তত এক বিশেষ খবৰ লৈ আহিছো। অসম আৰক্ষীক মৃত্যুৰ ভাবুকি দি বিপদত পৰিছে এতিয়া মিজোৰামৰ এগৰাকী সাংসদ। আৰু ৰাজহুৱাভাৱে অসম আৰক্ষীক মৃত্যুৰ ভাবুকি প্ৰদান কৰিছিল আৰু তাৰ পাছতে এতিয়া বিপদত পৰিছে মিজোৰামৰ সাংসদগৰাকী। এই মুহূৰ্তৰ এক বিশেষ খবৰ জনাই আছো ঈশান নিউজৰ দৰ্শকসকলক। আৰু অসম আৰক্ষীক হত্যা কৰাৰ ভাবুকি দি বিপদত পৰিছে মিজোৰামৰ সাংসদ। মিজোৰামৰ সাংসদ কে ভানলাল ভেনাৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ প্ৰস্তুতি চলোৱা হৈছে এতিয়া। সাংসদজনে ৰাজহুৱাভাৱে অসম আৰক্ষীক মৃত্যুৰ ভাবুকি প্ৰদান কৰিছিল। সংসদ ভৱনৰ বাহিৰত সাংবাদিকৰ সৈতে বাৰ্তালাপ কৰি ভানলাল ভেনাৰ মন্তব্য, সিহঁতে আমাক প্ৰথমে গুলিয়াইছিল, ভাগ্য ভাল আমি যে সকলোকে হত্যা নকৰিলোঁ। দুশতকৈও অধিক আৰক্ষীয়ে অঞ্চলটোত প্ৰৱেশ কৰিছিল বুলিও মন্তব্য কৰিছিল আৰু আমাৰ আৰক্ষীসকলক আমাৰ নিজৰ চকীৰ পৰা আঁতৰাই দিছিল। আমাৰ পৰা গুলীচালনা কৰাৰ আগতে প্ৰথমে গুলীচালনাৰ নিৰ্দেশ দিছিল অসম আৰক্ষীয়ে আৰু তেওঁলোক ভাগ্যৱান আছিল যে আমি তেওঁলোকক হত্যা কৰা নাছিলোঁ আৰু এয়া যদি পুনৰ হয় আমি তেওঁলোকক হত্যা কৰিম, এনেধৰণে মন্তব্য কৰিছে সাংবাদিকসকলৰ আগত মিজোৰামৰ সাংসদ কে ভানলাল ভেনাৰ বিৰুদ্ধে। এতিয়া কঠোৰ হৈছে অসম আৰক্ষী, সাংসদগৰাকীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ বাবে পুৱাই চি আই ডিৰ লগতে অসম আৰক্ষীৰ দল দিল্লীলৈ ৰাওনা হৈছে। ইতিমধ্যে লাইলাপুৰৰ আঁৰৰ ষড়যন্ত্ৰ সম্পৰ্কত আইনী পদক্ষেপ ল'ব অসম আৰক্ষীয়ে আৰু লাইলাপুৰত যি ঘটনা সংঘটিত হৈছিল তাৰ পাছতে মিজোৰামৰ সাংসদ কে ভানলাল ভেনাই সাংবাদিকসকলৰ আগত এক মন্তব্য প্ৰকাশ কৰিছিল, সিহঁতে আমাক প্ৰথমে গুলিয়াইছিল, ভাগ্য ভাল আমি যে তেওঁক বা আমি যে সকলোকে হত্যা নকৰোঁ বুলি এনেধৰণে মন্তব্য কৰা পৰিলক্ষিত হৈছিল। Gave firing order first before we fire them. They are lucky that we don't kill them all. If they come again, we shall kill them all. আছিল মন্তব্যটি আৰু আমি পুনৰবাৰ জনাইছো যে অসম আৰক্ষীক মৃত্যুৰ ভাবুকি দি পুনৰ এতিয়া বিপদত পৰিছে মিজোৰামৰ সাংসদ কে ভানলাল ভেনাৰ এতিয়া বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰিব, ব্যৱস্থা গ্ৰহণৰ প্ৰস্তুতি গ্ৰহণ কৰা হৈছে। অসম আৰক্ষীক হত্যাৰ ভাবুকি দি এতিয়া বিপদত পৰিছে মিজোৰামৰ সাংসদ আৰু মিজোৰামৰ সাংসদ কে ভানলাল ভেনাৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ বাবে প্ৰস্তুতি চলোৱা হৈছে। সাংসদজনে ৰাজহুৱাভাৱে অসম আৰক্ষীক মৃত্যুৰ ভাবুকি প্ৰদান কৰিছিল আৰু সংসদ ভৱনৰ বাহিৰত সাংবাদিকৰ সৈতে বাৰ্তালাপ কৰি ভানলাল ভেনাৰ মন্তব্য প্ৰকাশ কৰিছিল যে সিহঁতে আমাক প্ৰথমে গুলিয়াইছিল, ভাগ্য ভাল যে আমি সকলোকে হত্যা নকৰিলোঁ, দুশতকৈ অধিক আৰক্ষীয়ে অঞ্চলটোত প্ৰৱেশ কৰিছিল আৰু আমাৰ আৰক্ষীসকলক আমাৰ নিজৰ চকীৰ পৰা আঁতৰাই দিছিল বুলিও মন্তব্য কৰিছে সাংবাদিকসকলৰ আগত। আমাৰ পৰা গুলীচালনা কৰাৰ আগতে প্ৰথম গুলীচালনাৰ নিৰ্দেশ দিছিল অসম আৰক্ষীয়ে, তেওঁলোক ভাগ্যৱান আছিল যে আমি তেওঁলোকক হত্যা কৰা নাছিলোঁ আৰু এয়া যদি পুনৰ হয় আমি তেওঁলোকক হত্যা কৰিম বুলি মন্তব্য কৰিছে। এনেধৰণে সাংবাদিকৰ আগত যি মন্তব্য প্ৰকাশ কৰিছিল এই মন্তব্যত এনেদৰে মিজোৰামৰ সাংসদগৰাকী এনেদৰে গুৰুত্বপূৰ্ণ মন্তব্য কৰা পৰিলক্ষিত হৈছে। লাইলাপুৰত যি ঘটনা সংঘটিত হৈছিল তাৰ পাছতে টুইটাৰ যোগে কিন্তু দুয়োখন ৰাজ্যৰে যি মুখ্যমন্ত্ৰী আছিল সেই মুখ্যমন্ত্ৰীয়ে কিন্তু বাক বিতৰ্কত লিপ্ত হোৱা পৰিলক্ষিত হৈছিল। দুয়োখন ৰাজ্যৰ মুখ্যমন্ত্ৰীয়ে দুয়োখন ৰাজ্যকে দুখ জাপি দিবলৈ চেষ্টা কৰিছিল। তাৰ পাছতে কেন্দ্ৰৰ তৰফৰ পৰা তলব কৰা হৈছিল মুখ্য সচিবকে আদি কৰি ডিজিপি আৰু দুই ৰাজ্যৰ মুখ্যমন্ত্ৰীগৰাকীকো তলব কৰা হৈছিল যদিও যি ত্ৰিপাক্ষিক বৈঠক অনুষ্ঠিত হৈছিল কিন্তু কোনো কাৰণবশতঃ সেই বৈঠক বাতিল কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিব লগা হ'ল। কিন্তু তাৰে মাজতে মিজোৰামৰ সাংসদ কে ভানলাল ভেনাই সাংবাদিকসকলৰ আগত এই মন্তব্য কৰিছিল, সিহঁতে আমাক প্ৰথমে গুলিয়াইছিল, ভাগ্য ভাল আছিল যে আমি তেওঁলোকক হত্যা নকৰোঁ, দুশতকৈ অধিক আৰক্ষীয়ে অঞ্চলটোত প্ৰৱেশ কৰিছে বুলি মন্তব্য প্ৰকাশ কৰিছিল আৰু আমাৰ আৰক্ষীসকলৰ আমাক চকীৰ পৰা আমাৰ নিজৰ চকীৰ পৰা আঁতৰাই নিছিল বুলি মন্তব্য কৰিছিল
আৰু আমাৰ পৰা গুলি চালনা কৰাৰ আগতে প্ৰথমে গুলি চালনা কৰাৰ নিৰ্দেশ দিছিল অসম আৰক্ষীয়ে আৰু তেওঁলোকৰ ভাগ্যবান আছিল যে আমি তেওঁলোকক হত্যা কৰা নাছিলোঁ বুলি মন্তব্য কৰিছে সাংবাদিকসকলৰ আগত যদি এয়া পুনৰ হয় আমি তেওঁলোকক হত্যা কৰিম বুলি মন্তব্য প্ৰকাশ কৰিছে মিজোৰামৰ সাংসদ গৰাকী আৰু মিজোৰামৰ সাংসদ কে ভান লাল ভেনাৰ বিৰুদ্ধে এতিয়া কঠোৰ হৈছে অসম আৰক্ষী আৰু সাংসদ গৰাকীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণৰ বাবে পুৱাই চিআইডিৰ লগতে অসম আৰক্ষী দল ৰাওনা হৈছে দিল্লীলৈ লাইলাপুৰৰ আৰৰ হৰজন্তৰ সম্পৰ্কত আইনী পদক্ষেপ গ্ৰহণ কৰিব এতিয়া অসম আৰক্ষীয়ে আৰু অসমৰ আৰক্ষীক হত্যা কৰাৰ ভাবুকি দি বিপদত পৰিব এতিয়া মিজোৰামৰ সাংসদ সাংবাদিকসকলৰ আগত কিছু আপত্তিজনক মন্তব্য কৰিছিল অসম আৰক্ষীক হত্যা কৰিম আকৌ যদি হয় এনেধৰণৰ ঘটনা তেনেহ'লে আকৌ হত্যা কৰিম বুলি মন্তব্য কৰাৰ পাছতে এতিয়া কঠোৰ হৈছে অসম আৰক্ষী আৰু ইতিমধ্যে সাংসদগৰাকীৰ বিৰুদ্ধে ব্যৱস্থা গ্ৰহণ কৰাৰ বাবে চি আই ডিৰ সৈতে পুৱাই দিল্লীলৈ ৰাওনা হৈছে অসম আৰক্ষীৰ দল